মাঘৰ বিহুৰ প্ৰথম দিনাই অংকিতাই ভনীয়েক ৰিবি আৰু তাইৰ লগতে কাম কৰি থকা গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ৰ চিকিৎসক লক্ষ্ণৌৰ শান্তনু আৰু বাংগালোৰৰ বৰষাক লৈ ৰাতিৰ সাঁজত মোক লগ দিব আহিছিল এটা সময়ত অংকিতাৰ লগত মোৰ ঘৰ পেয়িং গেষ্ট হৈ থকা মাষ্টাৰ চেফলৈ যোৱা ৰ'জিও আহিছিল প্ৰত্যেকে ঘৰৰ পৰা কিবা কিবি ছুইট ডিছ পিঠা বনাই মোলৈ লৈ আনিছিল বৰষাই ইউটিউব চাই গাজৰৰ হালোৱা বনাই আনিছিল ভাত খাই উঠি কক' কেণ্ডিহঁতক লৈ জুইৰ ওচৰত পুৰণা গানৰ মেহফিলত বহিলোঁ ক্ৰমত আড্ডা জমি উঠিছিল মাত্ৰ এবছৰ হৈছে শান্তনুহঁত অসমলৈ আহা বিষ্ণু ৰাভাৰ কথা উলিয়ালে জ্যোতিপ্ৰসাদৰ কথা ক'লে শুদ্ধ অসমীয়াত সিহঁতে ৰোগীৰ লগত যেতিয়া কথা পাতে কথাবোৰ বুজি নাপায় ৰাতি প্ৰায়ে মুখুঠে সেয়েহে মই এক জানুৱাৰীত গোটেইকেইটাকে এখন অসমীয়াৰ জতুৱা ঠাঁচৰ কিতাপ উপহাৰ দিছিলোঁ ঘৰৰ পৰা আঁতৰি আহি অসমলৈ আহি মোৰ ঘৰখন সিহঁতৰ নিজৰ ঘৰৰ দৰে হৈ পৰিছে মাছৰ ঝোল কলডিল ভাজি লোকেল চিকেন গ্ৰেভি আৰু ইয়াৰ গেষ্ট আমাৰ বিহুৰ কাৰণে ৰজিয়ে ভাল দেখাইছে কাঠালুটো কিমান ডাঙৰ সিহঁতে বুজি পোৱা নাই কাৰি ৰকাৰ দিনা কেনেকুৱা ডাঙৰ ডাঙৰ কাঠালু ওলাই জানা মই কিন্তু যাব নাপাওঁ অ বহুত ডাঙৰ ये की ये मौसम नदी का किनारा ये चंचल हवा सितारों के सिता महफिल ने करके इशारा सितारों कर के महफिल ने करके इशारा कहा अब बिगड़ मैं, तो मैं शायर तो नहीं मैं शायर तो नहीं मगर जब से देखा मैंने तुझको मुझको शायरी आ गई दाना कहना कभी अलविदा ना कहना चल दे चल ये गीत याद रखना कभी अलविदा ना कहना कभी अलविदा ना कहना